আজিৰে পৰা বৃহত্তৰ নদুৱাৰ অঞ্চলৰ অগ্ৰণী উচ্চ শিক্ষাৰ অনুষ্ঠান ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ হৰকান্ত গগৈ প্ৰেক্ষাগৃহত গুৱাহাটীৰ সতীৰ্থৰ উদ্যোগত এখনি গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। তিনিদিনীয়াকৈ আয়োজিত এই গ্ৰন্থমেলাত স্নাতক পৰ্যায়ৰ প্ৰয়োজনীয় পাঠ্যপুথিসমূহ বিশেষভাৱে উপলব্ধ কৰিবৰ বাবে আয়োজন কৰা হৈছে যদিও স্থানীয় গ্ৰন্থপ্ৰেমী পঢ়ুৱৈ সমাজে বিচৰা ধৰণে বিভিন্ন গ্ৰন্থ লাভ কৰিব বুলিও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অজিত হাজৰিকাই জানিবলৈ দিয়ে। গ্ৰন্থমেলাখনিৰ শুভাৰম্ভ কৰে মহাবিদ্যালয়ৰে অৱসৰী উপাধ্যক্ষ অৰুণ শৰ্মাই। ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ত তিনিদিনীয়াকৈ গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। এই গ্ৰন্থমেলাখনি ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় হৰকান্ত গগৈ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব। আজি তাৰ শুভ উদ্বোধনী ঘটিছে। 6, 7, 8, 9 এই চাৰিটা দিনৰ বাবে আমাৰ গ্ৰন্থমেলাখনি আহিছিলে। সকলো ৰাইজক ইয়াত একান্ত সহযোগিতা কামনা কৰিলোঁ। আপোনালোক আহি আমাৰ ছাত্ৰ ছাত্ৰীক কিতাপৰ প্ৰতি আগ্ৰহ বঢ়াব বুলি আশা ৰাখি মই আশাবাদী। মই আপোনালোক আহিব, আমাৰ ছাত্ৰ ছাত্ৰী উপদেশ দিব, কিতাপ চাব, কিতাপ কিনক, এই আশাৰে মই সকলোলৈকে আমাৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা বিনম্ৰভাৱে আমন্ত্ৰণ জনালোঁ। ধন্যবাদ।